আরে ছাগলী খাই পাগলী হয়ে যাব আউ লাগিব কি বনিব মানে মই না মানে বিধানে কি দিব মই পানী হয়ে নেকো এসো ইয়া মাল পাইছ নে মাল আমি এবার পিছত কোটি টাকাত বেচিম এবার ভিডিও মই ঢেৰ ৰাখিছো মাল ফেনটো হেৰি দিয়া কাৰণে হৈছে মচলাটো দিলে যে হয় না নহয় না কি পিঁয়াজ দিলে হ'ব উঠাই এইটো পুৰা খাবি হেৰি হেৰি অনা মিঠাবে এইটো মিলা মিলটো আকৌ মিলৰ মাল এয়া কি দিলে এয়া কি দিলে এয়া আদা নহৰু দিম এতিয়া আদা নহৰু পেষ্ট আদা নহৰু এতিয়া দিম অঁ পিহি লৈছে না গমখাই দি দিলে দিলো আমাৰ এই বিনু ভাই শ্বুটিঙত আমাৰ আজি আচুৰ্য বৰপাত্ৰৰ জন্মদিন পালন আচুৰ্য বৰপাত্ৰই পইচা কেইটামান আমাক জিপে কৰিছে ছাগলী বনাই খাবলৈ এতিয়া আমি পইচাকেইটাই খাচী ছাগলী কিনি আনিলোঁ এয়া ৰান্ধিছোঁ পইচালৈকে ৰান্ধিছে আমাৰ প্ৰফেচনেল কুক আছে আমাৰ কিন্তু আজি তেখেতসকলক বিৰতি দিয়া হৈছে আজি শ্বুটিং অফ আজি বৰষুণৰ বতৰ ছাগলী মাংস যেতিয়া প্ৰচেষ্টা কবিতা মাৰি দিম নহ'লে সৰহকৈ বনালে মানে এতিয়া কমকৈ বনালে আইডিয়াতে পাওঁ সৰহকৈ বনালে কি হয় খেলি চব মাল্টিপ্লাই কৰি দিলে আৰু অঁ আচ্ছা অঁ পৰিমাণটো তেনেকৈ দিলে হ'ল বিজু ভাই কেতিয়াই
ৱেডিংৰ কি ফুল হেই লব পাৰি ঠিক আছে এটা ভিডিঅ' বা মেকআপ কস্টিউম আছে কাই কৰো টোটাল পেকেজ কেমেৰা দিব লাগিব হালধি লাইটিং মজা হবহে হব তুমি ভাল নহয় লাষ্ট টাইম তুমি বনালে মই একদম ভিজাই আমার বহুত মিলে ইয়ার ইনগ্রিডিয়েন্ট কোটা ইমোশন রং ধরেছে রং আহিবহে রঙের সময় এই হেডিং অল্প পাশত হবো তিন ঠাইত পুরব খালে এটা কেনেকুৱা হ'ব যেন লাগিছে আজি এইটো মানে এতিয়া গ্ৰেডিঙৰ ফাৰ্ষ্ট ষ্টেপত আহি গৈছে আৰু দেখা দিব এটা বেছি মানে কনট্ৰাষ্ট ব্ৰাইট এটা মানে ৰেক 709 হৈ আছে বৰ ইয়া পাছত ইয়াৰ কালাৰ আহি কিন্তু খুব সুন্দৰ হ'ব কালাৰ কাৰেকশ্যন বাকী আছে দিয়ক বহুত বাকী আৰু সুপৰ মজা বনাই মাতো মই এবাৰ খাই গৈ এটা কিবা হৈ গৈছে আগতে কিমানৰ অভিজ্ঞতা প্ৰথম বিগ বাজেট নাকত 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 দি চালে হ'ল নাকত নাকত দিছোঁ এখন নাকটো যেতিয়া ফুৰিব নহয় এইটো খাটি সৰিয়হ হোটেল কেটেলিত তেল দিয়ে নেকি খাই চাবচোন কটিপুৰা দিবা এইটো হিৰকাৰ মৌ মছলা পানীটো কমিলে নিমখ হাৰি যাব বঢ়িয়া আলু আলু আলুটো কেতিয়া মাৰিব নে আলু মাংস যাব নিমখ অকণমান আহিব যেন লাগে দেই আৰু দেখুৱাই থাকিম না না একদম আচল কালাৰটো কেনেকুৱা ৰাখিছা অঁ আৰু ক্ৰমে চেঞ্জ হৈ গৈ থাকিব ন চিচুৱেশ্যনটো আহিছে আহিছে ইয়াত আমাক হেৰি দৰকাৰ নাই আজানৰ দৰকাৰ নাই
ডেৰ ঘণ্টা সিজিলে থাকি ফুড ভেলু থাকিব নে এইটো থিয়ৰি যোনে বুজি পাব নহয় কি বনি গ'ল মানে মই গম নাপাওঁ চিনেমাৰ আৰু একে তিনিজন তিনিজন কাঢ়ি গ ছাগলী মাংস ভজাব কাহিনী ছাগলী আৰু হাঁহ মিনিমাম এক ঘণ্টা ভাজিব লাগিব অঁ যিমান ভাজিব সিমান ৰ মানে আমাৰ এক ঘণ্টা এক ঘণ্টা অঁ ছাগলী মাংস মানে প্ৰপাৰলি হ'বলৈ মিনিমাম দুঘণ্টা লাগিব দুঘণ্টা সিজোতে মানে তেতিয়া মানে প্ৰপাৰ টেষ্ট হ'ব চিকেনত লেগ পিচটো লেগৰ পাৰ্টটো সোনকালে সিজে বেষ্ট পাৰ্টটো দেৰি হয় কিছুমানে বনাব নাই মানে বেষ্ট পাৰ্টটো আগত দিয়ে মানে লেগটো মাজত বনাব ভাও দুটামান দিয়াহে পাই নালাগে পিঁয়াজ মিনিমাম তিনি কেজিমান দিব লাগিব নিমখ মই দিছোঁ আৰু দেই ধৰি দিছোঁ বিলাহী ধনিয়া দি দিম বুলি ধনিয়া দিলে ইয়াত যে ইমানখিনি মছলা দিলে তাৰ কোনো মানে মূল্য নথকা হৈ যায় ধুনীয়া এটা বেলেগ এটা ৰাস্তা হৈ যায় মছলাটো এটা বেলেগ এটা ৰাস্তা বেলেগ জন্মাৰ এখন চিনেমা বেলেগ এখন কমেডি ধৰক বা এনেকুৱা ফেমিলি ড্ৰামা এইটো হৈছে একচন থ্ৰিলাৰ অ' কেঁচা ধনিয়াটো দিব লাগিব অঁ নিমখটো মাৰিব লাগিব আৰু বিলাহী দিয়াৰ পিছত বেলেগ হৈছে নহয় ঠিক আছে নিমখ তাই কি কয় কবিয়ে কবিয়ে কি কয় কবিয়ে এনেকৈ গৰম গৰমকৈ দিলে মুখত গ'লে ইনো ঠাণ্ডা হ'বই কিমান পাৰ্চেণ্ট দিছে এইটো ছেভেণ্টি এইটি এইটিলে পাইছে এইটো সোনকালে সিজা মাংস অঁ হয় ন ভালটো কোমলীয়া যিখিনি সোনকালে সিজা কৰে এইখন মানে সেই কামিহাৰৰ পাৰ্টটো আহিলে দিয়া আলু দিয়া পানী
চাই পেলাই গম পাইছো খালি এইটো যিটো পাইছে ফাইনেলটো ইয়াত এনেকুৱা নহয় অলপ বেয়া হ'ব ইয়াতকৈ কাৰণ পানী দিছো ন এইটো ড্ৰাই ফ্ৰাই হয় ফাইনেলি ছাগলীটো ছাগলীকে বনাই আমি খাম অলপ পিছত দেখুৱাই আছোঁ এয়া এই ছাগলী হা প্ৰণয় হ'লগৈ না একদম কালাৰ বঢ়িয়া কালাৰ আহি গ'ল এইটো ফাইনেল আৰু ন ফাইনেল কালাৰ গ্ৰেডিং ফাইনেল মাষ্টাৰ্ড মাষ্টাৰিং হৈ গ'ল কি দিয়া মাষ্টাৰিং হৈ গ'ল ৰিলিজ কৰিব ৰিলিজ কৰিব লাগে মাষ্টাৰিং হৈ গ'ল ৰিলিজ কৰিব মিছ কৰিছোঁ তোমাক